এইজনীনো ৰাতিপুৱা ৰাতিপুৱা ফোন কৰিব হলেহে অ হেল্ল' জান এতিয়া মৰ্টৰ এটা আনি দুটা মৰ্টৰ দুটা আনিছিল এটা তাই খাইছে এটা মোক দিছে এই তাকেহে খাই আছিল চকলেট খাই আছো এতিয়াই পেলাইছো এনেই যে তুমি কম চিনি কম নাই অঁ হ'ব দিয়া মই মানে চকলেট খাম বুলি ভাবিলেও মানে তোমাৰ পৰা চকলেট খাব নোৱাৰোঁ মনো ক'ত চেনি দেখিলা মই চেনি নহয় দেখোঁ মই দেখোঁ তোমাৰ লগতেই চেনি মানে তোমাৰ লগতেই দেখোঁ কথা পাতি থাকোঁ আৰু তুমি বেলেগ ছোৱালী চাইছা নেকি নাচাবা কিন্তু কৈ দিছোঁ যদি কেনেবাকৈ শুনো কথা বেয়া হৈ যাব মই কিন্তু ঘৰত গৈ নাই তোমাক এটা কথা সুধিবলগীয়া আছিলে সুধিব পাৰিমনে বাৰু অঁ এই মানে মই ইনষ্টাগ্ৰামটো খুলিম বুলি ভাবিছোঁ বেয়া হ'ব নেকি ইনষ্টা খুলি চালি চাবলৈ নোৱাৰিলো তোমাৰ মোবাইলৰ পৰা হোৱাটছএপটো আনইনষ্টল কৰিম আৰু হেই হেই মই কাক ছোৱালী চাম ন মই তোমাক মই তুমি দেখোন আছাই মোৰ গানে আৰু মই বেলেগ ছোৱালী চামনে এনেই ইনষ্টাগ্ৰামটো খুলিম তাৰ কিমানহে কিমান কি কথা গম পাই মই জানিবলৈ ইনষ্টাগ্ৰামটো খুলিম হ'ব দিয়া নুখুলো ইনষ্টাগ্ৰাম নুখুলো অঁ নেলাগে নেলাগে হোৱাটছএপটো থাকক দিয়া অঁ অঁ নুখুলো নুখুলো অঁ যোৱা যোৱা চাহ খোৱালৈ যোৱা মোক ইনষ্টাগ্ৰামটো খুলিব নেকি ইনষ্টাগ্ৰামটো খুলিলেনো কি হ'ব তাত কি ধুনীয়া ধুনীয়া ছোৱালী দেখিম এফালৰ পৰা চবকে মেছেজ কৰি গৈ থাকিম খুলিমে মই ইনষ্টাগ্ৰাম এতিয়া মই ইনষ্টাগ্ৰাম খুলিম মই ইনষ্টাগ্ৰাম খুলিলোঁ এতিয়া মই এফালৰ পৰা চাই যাম বাহ কি ধুনীয়া ধুনীয়া ছোৱালী আহিছে তুমি পাতাবা নেকি তুমি পাতা এই ছোৱালীজনী বৰ ধুনীয়া লাগিছে চয়নিকা বৰা চিকু ৰচোন মেছেজ এটাকে কৰি চাওঁ কি বা হয় হে ভগৱান ৰিপ্লাইটো যেন পাওঁ আকৌ ৰাতিপুৱাৰ পৰা ইমান ইনষ্টাত মেছেজ আহি আছে হেৰা এইটো আকৌ ক'ল ৰ ইমানগাল মেছেজ অ' বাই এইটো দেখোন ঋতুৰাজ মোলৈ কেলৈ মেছেজ কৰিছে এইটো মোৰ লগত আস্থাৰ বয়ফ্ৰেণ্ড জানো পাই তাইৰ নম্বৰটোকে খুজি চাওঁ নেকি কাৰণ মানুহে জীৱনত ছেকেণ্ড অপশ্যন ৰাখিব লাগে ছেকেণ্ড অপশ্যন অ' ই দেখোন মোৰ নাম্বাৰ খুজিছে কি হয় চাওঁ নম্বৰ পাই গ'লোঁ নম্বৰ পাই গ'লোঁ ন অ' মাই এই দুজনী বোৱাৰী আনিলেনো কি হ'ব এ নাই দে সুধিছোঁ আৰু দে তোক নুসুধিম আৰু মই কাক সুধিম আৰু আপোনাৰ ল'ৰাটোৱে দুজনী সোমোৱাবহি এতিয়া তাৰ হে মাই তই কিয় টেপে টেপে কৈ আছ তই জান মই অনলাইন ক্লাছ কৰি আছোঁ নে কি কৈ আছোঁ এই অনলাইন ক্লাছে কৈ আছোঁ বহুত নোট দিছে মুখস্থ কৰি আছোঁ এটা এটাকে তই এইবোৰ বুজি নাপাওঁ নহয় তহঁতৰ দিন গ'ল আৰু এইবোৰ সকলো শেষ কৰিলি আৰু ৰচোন মই আস্থালৈকে কল এটা কৰোঁ জমিব যেন পাইছোঁ এইখন হেল্ল' আস্থা হেল্ল' অঁ কৈ চাৰিটা কি খবৰ তোৰ অঁ ভালেই দে অঁ মোৰ ভালেই বাৰু আচ্ছা কথা এটা হ'ল মানে তোৰ বয়ফ্ৰেণ্ড ঋতুৰাজ নহয় জানো অঁ সি মোলৈ দেখোন কালিৰ পৰা বৰকৈ মেছেজ কৰি আছে টিকটিক মেছেজ কৰিছে ইনষ্টা মই তোক কিমান মানা কৰিলোঁ ইনষ্টা নুখুলিবলৈ সি খুলিহে এৰিলে তই কাম এটা কৰ তই তাৰ লগত অলপ চেনি খা
আৰু কি কি কয় মোক জনাবি দি আছো তাতে ঠিক আছে দে মই বাৰু ট্ৰাই কৰি চাম কিন্তু মই ইমান চেনি নহয় দে ঠিক আছে নাই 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 প্ৰপ'জ কৰা নাই তাৰ অলপমান চেনি দি আছে আৰু হে ভগৱান জীৱনত প্ৰথমবাৰ ছেকেণ্ড অপশ্যন ছোৱালীলৈ ফোন কৰিব ওলাইছোঁ দেহাইটো নুধৰি বাবা প্ৰভু কৃষ্ণ বা ফোন আহিলে অ'কে হেল্ল' অঁ হেল্ল' অঁ চয়নিকা বৰা হয়নে বাৰু অঁ মই চয়নিকাই হয় অঁ মোৰ ঘৰ নগাঁৱত অঁ মোৰ ভালেই তোমাৰ কোনোবা ডি এফ চি এফ আছে নেকি নাই নাই মোৰ বয়ফ্ৰেণ্ড নাই দেই হয় নেকি আচ্ছা তোমাৰ কোনোবা গাৰ্লফ্ৰেণ্ড আছে নেকি নাই মোৰো নাই মোৰো নাই মোৰ ছিংগলে অঁ মোক যে তাইৰ পৰা বচাবা ছেকেণ্ড অপশ্যনৰ লগত যে মোৰ জীৱনটো চলাই নিথাকে ভগৱান চলাই নিথাকিবা আস্থাই ফোন কৰিছে কিবাটো গম পোৱা নাইতো হেল্ল' অঁ তাই মোৰ লগৰ হয় আজিৰ পৰা তোমাৰ মোৰ সম্পৰ্ক শেষ ইনষ্টাগ্ৰামটো খুলিছিলোঁ তালৈ ফোন কৰা নাছিলোঁ তালৈ ফোন কৰা নাছিলোঁ হে ভগৱান মোৰ কি হ'ব এতিয়া মাইক দুজনী অনাৰ কথা কৈছিলোঁ কিন্তু দেখোঁ মই এতিয়া এজনীও নহ'ল মই কেলৈ মই ইনষ্টাগ্ৰামটো খুলিছিলোঁ এই ইনষ্টাগ্ৰামটো খুলি পিনেহে মোৰ এতিয়া ইমানখিনি হ'ল ছেকেণ্ড অপশ্যন বিচাৰিবলৈ গৈ মোৰ ফাৰ্ষ্ট অপশ্যন নাইকিয়া হ'ব মই আকৌ ভাবোঁ ভগৱান এই ভগৱান মোক বচাবা আৰু বচাবা আৰু হেল্ল' অ' আস্থা হেল্ল' কিয় ফোন কৰিছা মোৰ কোনো কথা নাই জানিব লগা হ'ব মই কোনো কথা শুনিব নিবিচাৰোঁ তোমাৰ তোমালোক চব এতিয়া হে ভগৱান হে ভগৱান মোৰ এইবোৰ কি দেখালা ছেকেণ্ড অপশ্যন চাবলৈ গৈ দেখোঁ মোৰ ফাৰ্ষ্ট অপশ্যনো নাইকিয়া হ'ব এতিয়া হে ভগৱান কৃষ্ণ কৃষ্ণ মই আকৌ এবাৰ ফোন কৰা ভাল হ'ব অঁ হেল্ল' আস্থা কিয় ফোন কৰিছা মোৰ কোনো কথা নাই জানো এই যৌৱন কালত তেনেকুৱা হয়ে আৰু কিনো ক'বা যৌৱনে বৰ আমনি কৰোঁ আস্থা অঁ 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 নাই মই আগৰ পৰা কাকো নাচাওঁ তুমিয়ে মোৰ দেৱী ভগৱান হে হে আস্থা তুমি বেয়া নাপাবা আস্থা হেল্ল' হেল্ল' ছেকেণ্ড অপশ্যন বিচাৰিবলৈ গৈ ফাৰ্ষ্ট অপশ্যনো নাইকিয়া হ'ল আপোনালোকক কৈছোঁ যদি এটা অপশ্যন আছে আৰু ছেকেণ্ড অপশ্যন বিচাৰিবলৈ নাযাওঁ নহ'লে এইটো গতি হ'ব এইটো গতি